নমস্কার বন্ধু বান্ধবী সকল, মই পবিত্র গগৈ এডুকেশন ফর সাকসেস চ্যানেলটার পৰা স্বাগতম জানাইছো। আজি আমি আলোচনা করিম সাধারণ জ্ঞান শিতানৰ স্পর্শ কেটামান কারেন্ট এফেয়ার 2017-18 বর্ষ। আপনাদের চাব এই তেনকা ধরনের দু এটা কোয়েশন হয়তো আহিব পাৰে, অর্থাৎ রেলওয়ে আর পুলিশের কারণে বিশেষ আহিব পাৰে, আর লগতে বিভিন্ন ধরনের পরীক্ষাও আহিব। আজি প্রথম কোয়েশনটা হৈছে স্পর্শ যিকে হয়, আপনাদের চাব ভাল পাব, আর ভাল পালে লাইক কমেন্ট শেয়ার করব আর লগতে চ্যানেলটা সাবস্ক্রাইব করব। আজি প্রথম কোয়েশনটা হৈছে কোনজন ক্রিকেটারক ব্ল্যাক ব্যাটম্যান হিসাবে জানা যায়। আমি জানো কোনজন ক্রিকেটার ব্ল্যাক ব্যাটম্যান হিসাবে জানা যায়, এজন হৈছে জস হেডলি। অপশন নম্বর বি, দি ইজ রাইট আনসার। কেব এই জস হেডলিক আমি কি বলে জানা যায়, ব্ল্যাক ব্যাটম্যান হিসাবে জানা যায়। ইম্পর্টেন্ট কোয়েশন সারি দিব, অল্প চাব, ইমান ইম্পর্টেন্ট হলেও চাব। রঞ্জিত ট্রফিত ক্রিকেটত শতক অর্জন করা কনিষ্ঠতম খেলোয়াড়গী কোন? তেখেত হয়েছে অপশন নম্বর এ ইজ রাইট আনসার ধ্রুব পাণ্ডব। ধ্রুব পাণ্ডব হয়েছে এসে কোন হয়েছে, তেখেত হয়েছে রঞ্জিত ট্রফিত ক্রিকেটত শতক অর্জন করা কনিষ্ঠতম খেলোয়াড়। অপশন নম্বর এ ইজ রাইট আনসার, এটো হয়, এটো এটো হয়, কিমা কবে এটো হয় রাইট আনসার। নেক্সটটো হয়েছে, নেক্সট কোয়েশনটো আহিছো আমি, নেক্সট কোয়েশনটো কি বলে কৈছে, আর ইয়াত কোয়েশনবো ইংলিশতো চাই, আপনাদের ইংলিশতো চাই পড়বা, কারবার যদি অসুবিধা হয় অসমিয়াত, মই প্রনাউন্সিয়েশন ক্ষেত্রে মূল ভুল হবেন আপনাদের ক্ষমা করবা, তথাপি আপনাদের চাই দেব, নিজেও পড়ি লোক পাইব। আপনাদের ইম্পর্টেন্ট কথা, পিডিএফ লিঙ্কটো যদি আপনাদের দরকার হয় মোক জানাবা, মই প্রায় আজি দেড়শমান আলোচনা করি, খুব বেশিকে আলোচনা করি, এঘন্টা দহ আধা ঘন্টার উপরও হবেন, আপনাদের নিরাশ নহবা, চাই থাকবে, হয়তো ইম্পর্টেন্ট আহিব পারে। এদিনে আন্তর্জাতিক ক্রিকেট হ্যাট্রিক অর্জন করা প্রথম ভারতীয় খেলোয়াড়গীর নাম কি আছে? তেখেত হয়েছে চেতন শর্মা, চেতন শর্মা অপশন নম্বর সি ইজ রাইট আনসার। নেক্সট কোয়েশনটো আহিছো, অক্সফোর্ড বা কেমব্রিজ বিশ্ববিদ্যালয়ের ক্যাপ্টেন হওয়া প্রথম ভারতীয় ব্যক্তিজন কোন? তেখেত হয়েছে টাইগার পাটাউদি। অল্প কমপ্লিকেট প্রনাউন্স আছে, আপনাদের চাই লোক, টাইগার পাটাউদি হয়েছে প্রথমজন ভারতীয় ব্যক্তি যিজনে অক্সফোর্ড বা কেমব্রিজ বিদ্যালয়ের ক্যাপ্টেন হয়েছিল প্রথম ভারতীয় ব্যক্তি, তেখেত হয়েছিল অপশন নম্বর ডি ইজ রাইট আনসার। নেক্সট কোয়েশনটো আহিছো, কোনবিধ খেল তিনি ধরনের ঘোড়া সাইকেল আর হাতীত আরোহণ করে খেলব? এইটা ইজিলি আপনাদের পাব, ক্রিকেটও নয়, চেসটো নয়, ব্যাডমিন্টন নয়, পোলো পোলো পাব, পোলো ইজ রাইট আনসার, অপশন নম্বর সি ইজ রাইট আনসার। নেক্সট কোয়েশনটো আহিছো, দবা খেলুড়ির বাবে গ্রেন্ড মাস্টার উচ্চতম স্থান, ইয়ার পিছর নিম্ন র্যাঙ্কটো কি? ইয়ার পিছর যে নিম্ন র্যাঙ্কটো হয়েছে কি বলে কেছে? অপশন নম্বর বি ইজ রাইট আনসার, আন্তরাষ্ট্রীয় মাস্টার, ইম্পর্টেন্ট আছে চাই দিব। নেক্সট কোয়েশনটো আহিছো, সাঁতোর দৌড় আর কোনটো অন্য ইভেন্টত টাইথলনত অন্তর্ভুক্ত হয়? অপশন নম্বর বি ইজ রাইট আনসার, সাইক্লিং, ইম্পর্টেন্ট আছে চাই দিব। নেক্সট কোয়েশনটো আহিছো, এদিনে আন্তরাষ্ট্রিক ক্ষমা করবা, এদিনিয়া আন্তরাষ্ট্রীয় ক্রিকেট ম্যাচত 10,000 রান আরোহণ, ক্ষমা করব, 10,000 রান আহরণ করা প্রথম ক্রিকেটারজন নাম কি আসলে? তেখেত হয়েছিল অপশন নম্বর সি ইজ রাইট আনসার, শচীন তেন্ডুলকর। এই আমি ইজিলি জানো শচীন তেন্ডুলকর, আমি এই আপনাদের গেস করব, ইমান টার্ন কোয়েশন নয়, আপনাদের চাব পাৰিব। নেক্সট কোয়েশনটো আহিছো, এইটো মই তথাপি টিক কৰি দিছো, টিকটো হয়েছে শচীন তেন্ডুলকর, অপশন নম্বর সি ইজ রাইট আনসার। নেক্সট আহিছো দবা সর্বাতক গতিশীল গুটি কোনটো? এই হয়েছে রানী, অপশন নম্বর বি ইজ রাইট আনসার। নেক্সট কোয়েশন আছে, নেক্সট কোয়েশন আহিছো, বিশ্বকাপ ফুটবল টুর্নামেন্ট দুবার আয়োজন করা প্রথম দেশ কোনখন দিয়েছে? প্রথম দেশ কোনখন হয়েছে? অপশন নম্বর বি ইজ রাইট আনসার, মেক্সিকো। মেক্সিকো হয়েছে প্রথম দেশ যখন দেখে দুবার বিশ্বকাপ টুর্নামেন্ট আয়োজন করেছিল। নেক্সট কোয়েশনটো আহিছো, ফর্মুলা ওয়ান দলত টেস্ট ড্রাইভ করা প্রথম ভারতীয় চালক কোনজন? সেজন হয়েছে, তেখেত হয়েছে অপশন নম্বর এ ইজ রাইট আনসার, নারায়ণ কার্তিকেয়ন। তো মই টিক কৰি দিছো আপনাদের, ক্ষমা করব, টিক কৰি দিছো, এইটো নারায়ণ, এইটো হয়েছে রাইট আনসার। নেক্সট কোয়েশনটো আহিছো, লিয়েন্ডার পেস আর মহাদেশ আর মহেশ ভূপতিয়ে উইলিয়াম ডন পুরুষ ডাবল হিসাব, ক্ষমা করব, এই নয়, ক্ষমা করব, মানে কোয়েশন আগে পড়ছো, অল্প তার অল্প কথা খেলি মেলি হল, লিয়েন্ডার পেস আর মহেশ ভূপতিয়ে উইলিয়াম ডন পুরুষ ডাবলস খিতাব কোনজনে লাভ করেছিল?
এইটো হৈছে চাৰি দিন ইমান ইম্পৰ্টেণ্ট না 99 চনত লাভ কৰিছিলে, মই অপশ্যনত টিক কৰিছোঁ 99 চনত। নেক্সট কুৱেশ্যন ওলাইছোঁ, তল কোনটো গ্ৰেণ্ড শ্লাম ইভেণ্ট প্ৰতি বছৰৰ জানুৱাৰী মাহত অনুষ্ঠিত হয়? এইটো অপশ্যন ভাবি অষ্ট্ৰেলিয়ান অপেন আপোনালোকে চাই দিব। এই গ্ৰেণ্ড শ্লাম চাৰিখনমান আছে, এইখন হৈছে হৈছে উইলিয়ামডন, হৈছে অষ্ট্ৰেলিয়ান অপেন, ফ্ৰেন্স অপেন আৰু ইউএছ অপেন, এই চাৰিখনো চাই দিব, ইম্পৰ্টেণ্ট আছে। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, কোন দেশে প্ৰথম বিশ্বকাপ ক্ৰিকেটৰ খিতাপ দখল কৰিছিল, কোন দেশে বুলি কৈছিল? এইটো অপশ্যন নম্বৰ বি ইজ ৰাইট আনচাৰ, ৱেষ্ট ইণ্ডিজ। এইটো আপোনালোকে জানে ৱেষ্ট ইণ্ডিজে কৈছিল। নেক্সট কুৱেশ্যনটো লৈছোঁ, সন্তোষ ট্ৰফী কি খেলৰ লগত জড়িত? আমি জানো ফুটবলৰ লগত জড়িত, এইটো সকলোৱে জানে। অপশ্যন নম্বৰ চি ইম্পৰ্টেণ্ট আছে, চাই দি দিব কোনটো খেলৰ লগত কি জড়িত আছে, চাই দি দিব, ইম্পৰ্টেণ্ট আছে। আৰু নেক্সট কুৱেশ্যনটো লৈছোঁ, ভাৰতৰ কোনখন ৰাজ্যই 2007 চনত 33তম ৰাষ্ট্ৰীয় খেল আয়োজন কৰিছিল? এইটো হৈছে, এইটো আমি জানো, এখন হৈছে আসাম। ইমান ইম্পৰ্টেণ্ট নহয় তথাপি চাই দি দিব। নেক্সট কুৱেশ্যনটো লৈছোঁ, ষ্টেডিয়ামৰ ক্ৰিকেট মক্কা বুলি কাক কোৱা হয়, কাক ষ্টেডিয়ামৰ ক্ৰিকেট মক্কা বুলি কোৱা হয়? এইখন হৈছে ইংলেণ্ডৰ লৰ্ডছ ষ্টেডিয়ামক ক্ৰিকেট মক্কা বুলি কোৱা হয়। অপশ্যন নম্বৰ চি ইজ ৰাইট আনচাৰ। নেক্সট কৈছিলোঁ, এটা টেষ্ট ইনিংছত সৰ্বোচ্চ ৰাণ সংগ্ৰহ অভিলেখ কোনে কৰিছে? এইটো ইম্পৰ্টেণ্ট আছে, স্পষ্ট যিকে এইটো কোনে কোনে কৈছে বুলি কৈছে, এইটো অপশ্যন নম্বৰ এ ইজ ৰাইট আনচাৰ, বায়ান লায়া, অপশ্যন নম্বৰ এ ইজ ৰাইট আনচাৰ। অ'কে, নেক্সট কুৱেশ্যনটো হৈছে, কোনটো বৰ্ষত ভাৰতে অলিম্পিকক হকীত প্ৰথমবাৰৰ বাবে সোণৰ পদক লাভ কৰিছিলে? প্ৰথমবাৰ সোণৰ পদক লৈছিলে যিটো অলিম্পিক হকীত, এইটো অপশ্যন নম্বৰ 19টো হৈছে, অপশ্যন নম্বৰ বি, বি ইজ ৰাইট আনচাৰ, চাই দিব, ইমান ইম্পৰ্টেণ্ট হ'ল, চাই দিব, বি ইজ ৰাইট আনচাৰ। নেক্সট কুৱেশ্যনটো লৈছোঁ, নেক্সট কৈছোঁ, কোনজন বিখ্যাত আন্তঃৰাষ্ট্ৰীয় ফুটবল খেলুৱৈ কলা মুকুতা হিচাপে জনা যায়, কোনজনক বুলি কৈছে? অপশ্যন নম্বৰ ডি, ডি হৈছে কি, পেলে, বেলেগ জনা যায়, এইটো বেলেগ জনা যায়, ইম্পৰ্টেণ্ট হৈছে, চাই দিব। নেক্সট কুৱেশ্যনটো লৈছোঁ, ভাৰতৰ প্ৰথম মহিলা গ্ৰেণ্ড মাষ্টাৰগৰাকী নাম লিখিব চাগে, এইটো আমি জানো কি, এছ বিজয়লক্ষ্মী, চাই দিব, ইম্পৰ্টেণ্ট আছে, চাই দিব। নেক্সট কুৱেশ্যনটো লৈছোঁ, অলিম্পিক মূলমন্ত্ৰ চিটিয়াছ অলচিয়াছ ফটিয়াছৰ অৰ্থ হৈছে? অপশ্যন নম্বৰ ডি, ডিটো হৈছে ৰাইট আনচাৰ, ডিটো ৰাইট আনচাৰ কি বুলি কৈছে, ডিটোত কৈ দিছোঁ, মই অপশ্যনটো হাইলাইট কৰি দিছোঁ, এইটো হৈছে ফাষ্টাৰ হায়াৰ ষ্ট্ৰং আৰু তাৰ দ্ৰুততৰ উচ্চতৰ আৰু শক্তিশালী, ইম্পৰ্টেণ্ট আছে, চাই দিব। নেক্সট কুৱেশ্যনটো লৈছোঁ, অলিম্পিক পতাকাত থকা পাঁচটা পৰস্পৰে যোৱা লগা চকৰে কি বুজায়? এইটো পাঁচখন মহাদেশক বুজায় দেই, বিটো চাই দিব, ইম্পৰ্টেণ্ট আছে। ভাৰতৰ ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিষ্ঠান ক'ত আছে? ইম্পৰ্টেণ্ট আছে, চাই দিব, ভাৰতৰ ৰাষ্ট্ৰীয়টো পাৰ্চিয়েলত আছে, পাৰ্চিয়েলত আছে, ইম্পৰ্টেণ্ট আছে, এইটো চাই দিব, পাৰ্চিয়েলত আছে, পাৰ্চিয়েলা হৈছে পঞ্জাৱৰ এখন চহৰ, ইম্পৰ্টেণ্ট আছে। নেক্সট হৈছোঁ, ক্ৰিকেট মাই ষ্টাইল নামৰ গ্ৰন্থখন লিখক কোন? এইটো চবেই সকলোৱে জানো আমি, তেখেত হৈছে কপিল দেৱ, কপিল দেৱে লিখিছিলে এখন কিতাপ, আমাৰ কেপ্টেইন, ইম্পৰ্টেণ্ট আছে, চাই দিব। নেক্সট কুৱেশ্যনটো হৈছোঁ, কেছিয়াছ ক্লে এজন বিখ্যাত হেভিয়েট চেম্পিয়ন উপনাম, এই বিখ্যাত খেলুৱৈজনৰ প্ৰকৃত নাম কি আছিল? তেখেত হৈছে অপশ্যন নম্বৰ এ ইজ ৰাইট আনচাৰ, মহম্মদ আলী, ইম্পৰ্টেণ্ট আছে, চাই দিব। নেক্সট কুৱেশ্যনটো লৈছোঁ, টেষ্ট ইনিংছত প্ৰথম অভাৰতে হেট্ৰিক কৰা বিশ্ব প্ৰথম বলাৰজনৰ নাম কি? তেখেত হৈছে আমি জানো বিখ্যাত ইৰফান পাঠান, আমি জানো ইৰফান পাঠান দুৰন্ত বলাৰ, ধুনীয়া বলাৰ, ভালকৈ চাই দিব, ইম্পৰ্টেণ্ট আছে, এইটো হৈছে ইৰফান পাঠান, ক্ষমা, এইটো হৈছে বিটো, ক্ষমা কৰিব, এই বিটো হৈছে ৰাইট আনচাৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, ইৰফান পাকিস্তানৰ বিৰুদ্ধে এটা টেষ্ট ইনিংছত টি শতক অৰ্জন কৰা প্ৰথম ভাৰতীয় ক্ৰিকেটাৰজনৰ নাম কি? ইমান ইম্পৰ্টেণ্ট নহয় তথাপি চাই দিব, 28টো হৈছে, অপশ্যন নম্বৰ বি ইজ ৰাইট ৰাইট আনচাৰ, বিটো হৈছে কি, বীৰেন্দ্ৰ সেহৱাগ, বীৰেন্দ্ৰ সেহৱাগ, চাই দিব, ইম্পৰ্টেণ্ট আছে। টেষ্ট ক্ৰিকেটত সৰ্বোচ্চ সংখ্যক শতক কৰিবলৈ সক্ষম হোৱা ক্ৰিকেটাৰজনৰ নাম কি? তেখেত হৈছে 29 নম্বৰ শচীন তেণ্ডুলকাৰ, এইটো জানো আমি সকলো জানো, শচীন তেণ্ডুলকাৰ, অপশ্যন নম্বৰ ডি ইজ ৰাইট আনচাৰ। নেক্সটটো লৈছোঁ, এদিনীয়া আন্তৰ্জাতিক ক্ৰিকেটত সৰ্বাধিক শতক অৰ্জন কৰা খেলুৱৈগৰাকী কোন? তেখেত হৈছে, কোন বুলিছে, তেখেত হৈছে শচীন তেণ্ডুলকাৰ, এইটো আমি ইম্পৰ্টেণ্ট, এইটো জানো, তেখেত শচীন তেণ্ডুলকাৰ, শচীন তেণ্ডুলকাৰ, ইম্পৰ্টেণ্ট আছে, চাই দিব। এদিনীয়া আন্তৰ্জাতিক ক্ৰিকেট সৰ্বোচ্চ 219 ৰাণ
সংগ্ৰহ কৰি অভিলেখ সৃষ্টি কৰা খেলুৱৈজনৰ নাম কি? এইটো হৈছে অপশ্যন নম্বৰ বীৰেন্দ্ৰ সেহৱাগ, অপশ্যন নম্বৰ ডি। বি দিছে ৰাইট আনচাৰ। নেক্সট লৈছোঁ, ফিৰোজ শ্বাহ কোটিলা ষ্টেডিয়াম ক'ত অৱস্থিত? অপশ্যন নম্বৰ ডি নতুন দিল্লীত আছে, নতুন দিল্লীত আছে, ইম্পৰ্টেণ্ট আছে। ৰাতিপুৱা টেষ্ট ক্ৰিকেটত 600 উইকেটত দখল কৰা প্ৰথম অষ্ট্ৰেলিয়ান বলাৰগৰাকীৰ নাম কি? চেন ৱান, অষ্ট্ৰেলিয়া খেলে চাই দিব চেন ৱান। নেক্সট কুৱেশ্যনটো লাগিছোঁ, ভাৰতত প্ৰথম এদিনীয়া আন্তৰ্জাতিক ক্ৰিকেট শৃংখলা কেতিয়া অনুষ্ঠিত হৈছিল? ক্ৰিকেট এদিনীয়া প্ৰথম হৈছে এইটো এইটো ইয়াৰ কুৱেশ্যনকেইটা স্কিপ হ'ল, আপোনালোকে চাই ল'ব ইয়াৰ পাছত পিছত তথাপি তাৰ বাবে ক্ষমা কৰিব। ইয়াত এইটো হৈছে 82 হৈছিলে, 1982 একদম ইম্পৰ্টেণ্ট। বিটো হৈছে চাই দিব, ইমান ইম্পৰ্টেণ্ট নহয় চাই দিব। সুনীল গাভাস্কাৰ 4টা দ্বি শতকৰ অভিলেখ ভংগ কৰি 5টা দ্বি শতক অৰ্জন কৰিবলৈ সক্ষম হোৱা প্ৰথম ভাৰতীয় বেটছমেনজনৰ নাম কোন আছিলে? তেখেত বেটছমেনজনে কোন আছিল? তেখেত হৈছে ৰাহুল দ্ৰাবিড়, ইম্পৰ্টেণ্ট আছে চাই দিব। আই চি চি মুখ্য কাৰ্যালয় ক'ত আছে? ডুবাইত আছে। আৰু হ'ব এই প্ৰশ্ন বি ইজ ৰাইট আনচাৰ। নেক্সট কুৱেশ্যন, গ্ৰেণ্ডফাদাৰ অফ ক্ৰিকেট খিতাপ লাভ কৰা ক্ৰিকেটাৰজনৰ নাম কি? এই তেখেত আমি জানো, তেখেতে হৈছে ছাৰ ডন ব্ৰেডমেন, অপশ্যন নম্বৰ চি ইজ ৰাইট আনচাৰ। নেক্সট কুৱেশ্যনটো লাগিছে, এদিনীয়া আন্তৰ্জাতিক ক্ৰিকেটত 10,000 ৰাণ সম্পূৰ্ণ কৰা বিশ্বৰ তৃতীয় খেলুৱৈ ক্ৰিকেটাৰজনৰ নাম কি? ক্ৰিকেটাৰজনৰ নাম কি আছিলে? তেখেত হৈছে সৌৰভ গাংগুলী, চাই দিবা ফাৰ্মাৰ কেপ্টেইন সৌৰভ গাংগুলী, ইম্পৰ্টেণ্ট চাই দিব। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, টেষ্ট মেচ খেলা 10খন দেশৰ বিৰুদ্ধে শতক অৰ্জন কৰা বিশ্ব প্ৰথম বেটছমেনজনৰ নাম কি? এইটো হেৰিটো হৈছে, এইটো হৈছে ৰাহুল দ্ৰাবিড়, ইম্পৰ্টেণ্ট আছে চাই দিব ৰাহুল দ্ৰাবিড়, অপশ্যন নম্বৰ এছ ৰাইট আনচাৰ। নেক্সটটো হৈছে, সৰ্বাধিক সংখ্যক উইলিয়ামডন ছিংগলছ খিতাপ অৰ্জন কৰা মহিলা টেনিছ খেলুৱৈগৰাকীৰ নাম কি? এইটো আমি জানো, মাৰ্টিনা নাভাতিলোভা, ইম্পৰ্টেণ্ট আছে অপশ্যন নম্বৰ চি ইজ ৰাইট আনচাৰ, চাই দিব ইম্পৰ্টেণ্ট আছে। কোনখন গ্ৰেণ্ড শ্লাম ইভেণ্ট প্ৰত্যেক বছৰ জানুৱাৰী মাহত অনুষ্ঠিত হয়? অষ্ট্ৰেলিয়ান অপেন আমি আগতে আলোচনা কৰিছিলোঁ, ইভেণ্ট হ'ল চাতে চাই দিব। 8খন উইলিয়ামডনত অংশগ্ৰহণ কৰি আটাইকেইখনতে খিতাপ দখল কৰা প্ৰসিদ্ধ টেনিছ খেলুৱৈগৰাকীৰ নাম কি? তেখেত হৈছে, আমি জানো তেখেত হৈছে বিলি জিন কিং, বিলি জিং কিং, এইটো হৈছে অপশ্যন নম্বৰ চি ইজ ৰাইট আনচাৰ, এইটো অপশ্যন নম্বৰ চি, চাই দিব ইম্পৰ্টেণ্ট আছে। ভাৰতৰ কোনগৰাকী টেনিছ খেলুৱৈয়ে এ টি পি ৰেংকিঙত 6 বছৰ একেৰাহে প্ৰথম স্থান থকা বিশ্ব অভিলেখ গৈছে? আৰু কোন হৈছে? তেখেত হৈছে পিট চাম্পাছ, পিট চাম্পাছ, অপশ্যন নম্বৰ বি ইজ ৰাইট আনচাৰ, চাই দিব ইম্পৰ্টেণ্ট আছে। নেক্সট কুৱেশ্যনটো লৈছোঁ, টেবুল টেনিছৰ এই নামেৰে বৰ্তমান জনা যায়, এই নামেৰে জনা যায় পুৰণি নাম কি? পুৰণি নাম কি হৈছে? এইটো হৈছে পুৰণি নামটো হৈছে পিং পিং, অঁ ক্ষমাৰ বাবে পিং পং, অপশ্যন নম্বৰ চি ৰাইট আনচাৰ। নেক্সট কুৱেশ্যন হৈছে, তলত কোনটো গ্ৰেণ্ড শ্লাম ঘাঁহৰ সোঁতত খোলা হয়, ক্ষমা কৰিব খেলা হয় খোলা নহয় ঘাঁহৰ কোটত খেলা হয়, বিকজ অপশ্যন নম্বৰ বি ইজ ৰাইট আনচাৰ, উইলিয়ামডন, চাই দিব। 2006 চনত কোনগৰাকী ভাৰতীয় টেনিছ খেলুৱৈয়ে পদ্মশ্ৰী লাভ কৰে? চাই দিব, এইটো হৈছে ছানিয়া মিৰ্জা, পদ্মশ্ৰী কেইবাটো লাভ কৰিছিলে তথাপি চাই দিব ছানিয়া মিৰ্জা লাভ। শিখা ওভেৰ কোনবিধ খেলৰ সৈতে জড়িত? এইটো হৈছে অপশ্যন নম্বৰ বি টেনিছ, লন টেনিছৰ, চাই দিব ইম্পৰ্টেণ্ট আছে। এইটো হৈছে নেক্সট কুৱেশ্যন, বিশ্বৰ প্ৰাক্তন 1নং স্থান খেলুৱৈ মাৰ্টিনা হিংগিছ লন টেনিছৰ লগত জড়িত তেওঁ কোনখন দেশৰ বাসিন্দা? তেখেত কোনখন দেশৰ বাসিন্দা বুলি কৈছে? ছুইজাৰলেণ্ডৰ, চাই দিব ছুইজাৰলেণ্ড, অপশ্যন নম্বৰ চি ইজ ৰাইট আনচাৰ, ইম্পৰ্টেণ্ট আছে চাই দিব। অলিম্পিক হকীত সৰ্বাধিক সংখ্যক সোণৰ পদক লাভ কৰা দেশখনৰ নাম কি? দেশখন হৈছে ভাৰত, হকীত সেইকাৰণে মানুহে আমাক ভাৰত, ভাৰতত হকীক ৰাষ্ট্ৰীয় খেল হিচাপে ধৰি লোৱা হয় কিন্তু চৰকাৰীভাৱে নহয়, ইম্পৰ্টেণ্ট আছে চাই দিব, ইণ্ডিয়া হয়, কুৱেশ্যনটো আহিব পাৰে, ইম্পৰ্টেণ্ট আছে। কোন বছৰত হকী অলিম্পিক
খেলত অন্তর্ভুক্ত করা হয়েছিল? হকি কোনটো বছর করা হয়েছিল? এইটো 1920 চনত হয়েছিল। অপশন নম্বর সি ইজ রাইট আনসার। নেক্সট কোয়েশ্চন লাইছো, ভারতে এটা কিমান চনত কৈছে অলিম্পিকত প্রথমবারের হকি সোণ পদক লাভ করেছিল? 61ত, এইটো ক্ষমা করবে 61 কোয়েশ্চন নম্বর, এইটো 1980 চনত। অপশন নম্বর সি ইজ রাইট আনসার। নেক্সট কোয়েশ্চন লাইছো, ভারতে অলিম্পিক হকিত প্রথম সোণ পদক কত লাভ করেছিল? এইটো অপশন নম্বর 62, এইটো হয়েছে আমস্টারডাম। অপশন নম্বর সি, সিটো হয়েছে আমস্টারডাম, আমস্টারডাম লাভ করেছিল। নেক্সট কোয়েশ্চন হয়েছে, ভারতত খেলা সর্বাধিক, ক্ষমা করবে, ভারতত খেলা সর্বাধিক পুরনি হকি টুর্নামেন্টখনের নাম কি? এইটো হয়েছে অপশন নম্বর ডি, কি আছে, কি আছে, বেতন, বেতন কাপ, চাই দিতে ইম্পর্টেন্ট আছে। নেক্সট কোয়েশ্চনটো লাগিছো, ভারতক কত ধ্যানচাঁদ হকি স্টেডিয়াম অবস্থিত? আমি জানো ধ্যানচাঁদ কোন হয়, এইটো 64 আনসার হয়েছে লখনউ। অপশন নম্বর এ ইজ রাইট আনসার। নেক্সট কোয়েশ্চনটো লাগিছো, কোনজন ভারতীয় হকি খেলুৱৈক হকি যাদুঘর হিসাবে জনা যায়? এইটো আমি জানো, তেখেত হয়েছে অপশন নম্বর বি ধ্যানচাঁদ, হকি যাদুঘর, হকি যাদুঘর। নেক্সট কোয়েশ্চন, হকি এটা হকি দলত কিমানজন খেলুৱৈ থাকে? এটা হকি দলত কিমানজন খেলুৱৈ থাকে? 11টা। আমি জানো এইটো সকলোৱে জানো 11টা থাকে। অপশন নম্বর বি ইজ রাইট আনসার। নেক্সট কোয়েশ্চন দেখুন, রোনাল্ডো কোনখন দেশৰ সৈতে জড়িত? সেইটোতো সকলোৱে জানে, এইটো হৈছে তেখেত ব্রাজিল, ব্রাজিল হৈছে রোনাল্ডো। এটা ইম্পর্টেন্ট চাই দিব, সকলোৱে জানে বাৰু, তথাপি চাব। পেলে কোনখন দেশৰ লগত জড়িত? পেলে, পেলে কোনখন দেশৰ লগত জড়িত বুলি কৈছে? তেখেত হৈছে এইটো হৈছে ব্রাজিল, তেখেতে হৈছে ব্রাজিল, ইম্পর্টেন্ট আছে চাই দিব, ব্রাজিল। মই অপশন কৈ দিছোঁ, ঠিক কৈ দিছোঁ, এইটো ব্রাজিল। নেক্সট কোয়েশ্চন লৈছোঁ, কোনটো বৰ্ষত প্ৰথমবাৰৰ বাবে অলিম্পিকত ফুটবল খেল অন্তৰ্ভুক্ত কৰা হৈছিল? কোনটো বৰ্ষ বুলি কৈছে, কোনটো বৰ্ষত প্ৰথমবাৰৰ বাবে অলিম্পিকত ফুটবল অন্তৰ্ভুক্ত কৰা হৈছিলে? অলিম্পিকত ফুটবলো অন্তৰ্ভুক্ত কৰা হৈছিল বুলি কৈছে, কোনটো বৰ্ষত? এইটো হৈছে এথেন্সত কৈছিলে, এইটো হৈছে অপশ্যন নম্বৰ এ, এইটো 96ত, 1896। নেক্সট হৈছে, আর্জেন্টিনার বিখ্যাত ফুটবল খেলুৱৈ মারাদোনা জার্সি নম্বর কিমান দিয়েছে, কিমান নম্বর বলে কেছে? এইটো অপশন নম্বর এ 10। সংযুক্ত আন্তঃরাষ্ট্রীয় ফুটবল সংস্থা ফেডারেশন অফ ইন্টারন্যাশনাল ফুটবল এসোসিয়েশন কেতিয়া জন্ম হয়েছিল বলে কেছে? এইটো অপশন নম্বর ডি 1904 চনত। সাথে দিব ইম্পর্টেন্স। ইয়াত নেক্সট কোয়েশ্চন, 2004 চনত বিশ্বকাপ ফুটবল টুর্নামেন্ট কত অনুষ্ঠিত হয়েছিল? ইমান ইম্পর্টেন্ট তথাপি চাই দিব, এইটো হয়েছে দক্ষিণ আমেরিকা, ইম্পর্টেন্ট চাই দিব। পুরুষের ফুটবল খেল এখন সাধারণত কিমান সময় খেলা হয়? এইটো অপশন নম্বর 90 মিনিট, কত আছে অপশন নম্বর বি 90 মিনিট। মহিলা ফুটবল এখন সাধারণত কিমান সময় খেলা হয়? মহিলা ফুটবল এখন কিমান সময় আছে? 80 মিনিট, এইটো অপশন নম্বর বি। ভারতের কোনখন ঠাইক ভারতীয় ফুটবল মক্কা হিসাবে জনা যায়? অপশন নম্বর কলিকতা, কলিকতা হচ্ছে অপশন নম্বর এ, এটা হয়েছে রাইট আনসার। তলত কোনবিধ খেলার লগত বাইচুং ভুটিয়া জড়িত? আমি জানো যে বাইচুং ভুটিয়া কোনটো খেলার লগত জড়িত, এইটো হয়েছে ফুটবলের লগত, ফুটবলের লগত। অপশন নম্বর সি ইজ রাইট আনসার, এইটো হয়েছে। নেক্সট, চকার আন এটা নাম কি, চকার আন এটা নাম কি কৈছে? অপশন নম্বর ডি ফুটবল। নেক্সট কোয়েশ্চন, কোনখন দেশত দবা খেল উৎপত্তি হয়েছিল? কোনখন দেশ দবা খেল উৎপত্তি হয়েছিল বলে কৈছে? এইটো হৈছে ভারত, আমি জানো ভারত দবা খেল উৎপত্তি হয়েছিল, অপশন নম্বর ডি। নেক্সট কোয়েশ্চন ওলাইছো, 79 কোয়েশ্চন ওলাইছো, 79 কোয়েশ্চন হৈছে, ভারতীয় দবা খেলুৱৈ বিশ্বনাথ আনন্দে দবা অলিম্পিয়াড খিতাপ কোনজনে লাভ কৰিছিলে? এতিয়া অপশন নম্বর 1987 লাভ কৰিছিলে, অপশন নম্বর 1987 হৈছে সি, সিটো হৈছে, চাই দিব। দবা আটাইতকৈ চলনশীল গতিটো হৈছে, এইটো আমি জানো, ৰিপিট হল কোয়েশ্চনটো, চাই দিব, এইটো হৈছে ৰাণী।
অপশ্যন নম্বৰ চি ইজ ৰাইট আনচাৰ। কোনজন ভাৰতীয় খেলুৱৈয়ে 12টা চালতে খেলৰ শেষ কৰি বিশ্ব অভিলেখ ভংগ কৰিছিল? এইটো হৈছে অপশ্যন নম্বৰ 81 ডি বিশ্বনাথ আনন্দ। ইম্পৰ্টেণ্ট আছে চাৰ্টিটো, বিশ্বনাথ আনন্দটো দবা খেলৰ সৈতে জড়িত, সেইটো আহিব পাৰে চাৰ্টিটো, ইম্পৰ্টেণ্ট আছে চাৰ্টিটো। এইটো মই অপশ্যনটো কৈ দিছোঁ, এইটো বিশ্বনাথ আনন্দ। নেক্সট কুৱেশ্যনটো আহিছোঁ, কোনখন দবা এক, ক্ষমা কৰিব, কোনখন দবা বৰ্ডত কিমানটা, ক্ষমা কৰিব, এখন দবা বৰ্ডত কিমানটা বৰ্গ থাকে, বৰ্গ থাকে বুলি কৈছে? অপশ্যন নম্বৰ 64টা বৰ্গ থাকে। অপশ্যন নম্বৰ চি ইজ ৰাইট আনচাৰ, ৰাইট আনচাৰ চাই থাকিব, ইম্পৰ্টেণ্ট আছে। আন্তঃৰাষ্ট্ৰীয় গ্ৰেণ্ড মাষ্টাৰ 2005 খিতাপ অৰ্জন কৰা ভাৰতৰ আটাইতকৈ কনিষ্ঠ দবা খেলুৱৈজনৰ নাম কি? আৰু তেখেত হৈছে পেৰি মাৰ্জন নেকি, পেৰি মাৰ্জন নেকি, অপশ্যন নম্বৰ এ ইজ ৰাইট আনচাৰ, চাই থাকিব। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, 1894 চনত প্ৰথম আধুনিক অলিম্পিক খেল ক'ত অনুষ্ঠিত হৈছিলে? এইটো হৈছিলে এথেন্সত, এইটো গ্ৰীচ দেশত আছে, এথেন্সত হৈছিলে। অলিম্পিক পতাকা কেইটা, ক্ষমা কৰিব, অলিম্পিক পতাকাত কেইটা পৰস্পৰ যোৱা লগা চক্ৰ থাকে? এইটো আমি সকলোৱে জানো, 85 পাঁচটা, এইটো জানো পাঁচটা থাকে, আমি দেখিছোঁ পাঁচটা থাকে। নেক্সট কুৱেশ্যনটো হৈছে, 2004 চনত এথেন্স অলিম্পিকত কিমানখন দেশে অংশগ্ৰহণ কৰিছিল? ইমান ইম্পৰ্টেণ্ট নহয়, চাই দি দিব, এইটো হৈছে 202খন, মানে অপশ্যন নম্বৰ বি ইজ ৰাইট আনচাৰ, ইম্পৰ্টেণ্ট নহয়, চাই দি দিব। বেৰনৰ পি এক কি কোভাৰ্টিন, অৰ্থাৎ আধুনিক অলিম্পিকৰ খেলৰ পিতৃ কোনখন দেশ আছিল? সেইখন অপশ্যন নম্বৰ ফ্ৰান্স হৈছে, এইটো ৰাইট আনচাৰ, চাই দি দিব। লন টেনিছ অলিম্পিক পদক পোৱা প্ৰথম ভাৰতীয়জনৰ নাম কি? অঁ, তেখেত হৈছে লিয়েণ্ডাৰ পেজ, লিয়েণ্ডাৰ পেজে প্ৰথম লন টেনিছত অলিম্পিক পদক পাইছিল। নেক্সট কুৱেশ্যন, এইটো মই হেৰি শিকিছোঁ, লিয়েণ্ডাৰ পেজটো হৈছে অপশ্যন নম্বৰ ডি, ইছ ৰাইট আনচাৰ। নেক্সট কুৱেশ্যনটো হৈছে, কিমান বছৰ বিৰতি পিছত অলিম্পিক খেল অনুষ্ঠিত হয়? সেইটোতো সকলোৱে জানো, 4 বছৰ, বাচ্চা কুৱেশ্যন, চাই দিব আপোনাক। আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটিৰ মুখ্য কাৰ্যালয় ক'ত আছে? আমি এইটো আন্তঃৰাষ্ট্ৰীয় মুখ্য কাৰ্যালয় আমি ক'ত আছে আমি জানো, এইটো ছুইজাৰলেণ্ডত আছে, ছুইজাৰলেণ্ডত আছে। আন্তঃৰাষ্ট্ৰীয় পদক অৰ্জন কৰা প্ৰথম ভাৰতীয় মহিলা এথলিট গৰাকীৰ নাম কি? অঁ, তেখেত হৈছে কৰ্ণাম মালেশ্বৰী, ইম্পৰ্টেণ্ট আছে, চাই দিব। কৰ্ণাম মালেশ্বৰী প্ৰথম অলিম্পিকত এথলিটিক্সত পদ অৰ্জন কৰিছিলে, ইম্পৰ্টেণ্ট আছে, চাই দিব। তল কোনবিধ খেল অলিম্পিকত অন্তৰ্ভুক্ত নহয়? তল কোনবিধ আমি জানো, তল কোনবিধ ক্ৰিকেটটো অলিম্পিকত অন্তৰ্ভুক্ত নহয়, 92 ক্ৰিকেটটো অলিম্পিকত অন্তৰ্ভুক্ত নহয়, পাৰিব, ইজি আছে। মহিলাৰ বাবে ভাৰোত্তোলনত কেই প্ৰকাৰৰ ইভেণ্ট আছে? এইটো না, এইটো অপশ্যন নম্বৰ হৈছে ডি, টো হৈছে ইয়াত আছে, সাতটা আছে। নেক্সট কুৱেশ্যনটো আহিছোঁ, পুৰুষৰ বাবে কেই প্ৰকাৰৰ ভাৰোত্তোলন ইভেণ্ট আছে? কেই প্ৰকাৰৰ ভাৰোত্তোলন ইভেণ্ট আছে বুলি কৈছে? অপশ্যন নম্বৰ জি, 9টা আছে, 9টা আছে। বেডমিণ্টন একোখন খেল জিকিবৰ বাবে কিমানটা পইণ্ট প্ৰয়োজন? অঁ, চাই দি দিব, অলপ আনকমন কুৱেশ্যন, চাই দি দিব, এইটো 15টা পইণ্ট প্ৰয়োজন, এইটো হৈছে অপশ্যন নম্বৰ বি, ৰাইট আনচাৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, এটা ভলীবল দলত কিমানজন খেলুৱৈ, ক্ষমা কৰিব, কুৱেশ্যনটো থাকি গ'ল এটা, বেডমিণ্টন কক এটাত কিমান পাখি থাকে? 96টো হৈছে, 16টা থাকে, অপশ্যন নম্বৰ ডি ইজ ৰাইট আনচাৰ, 97। এটা ভলীবল দলত কিমানজন খেলুৱৈ থাকে? এইটো আমি জানো, এটা ভলীবল দলত 6জন খেলুৱৈ থাকে, অপশ্যন নম্বৰ চি ইজ ৰাইট আনচাৰ। নেক্সট কুৱেশ্যনটোলৈ হৈছে, প্ৰথম কমনৱেলথ গেম ক'ত অনুষ্ঠিত হৈছিলে? এইটো আমি জানো, এইটো হেমিল্টন কানাডাত হৈছিলে, কানাডাত হৈছিলে, অপশ্যন নম্বৰ চি ইজ ৰাইট আনচাৰ, চি ইজ হেমিল্টন কানাডাত হৈছিলে। নেক্সট কুৱেশ্যনটোলৈ আহিছিলোঁ, 99, ইংলেণ্ডৰ ৰাষ্ট্ৰীয় খেল কি? আমি ইংলেণ্ডৰ ৰাষ্ট্ৰীয় খেল জানো, ক্ৰিকেট খেল, ক্ৰিকেট হৈছে ইংলেণ্ডৰ ৰাষ্ট্ৰীয় খেল, চাই দিব, ইম্পৰ্টেণ্ট আছে। নেক্সট কুৱেশ্যনটো,
এছ এ আই অৰ্থ কি? এইটো চাই দি দিব আহিব পাৰে, এনেকুৱা কুৱেশ্যন হয়তো ইপতে নহয়, দুয়োটা আহিব পাৰে। এ এইটো হৈছে অপশ্যন নম্বৰ বি, স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়া, সেইটো হৈছে ভাৰতৰ খেল কৰ্তৃপক্ষ, এইটো চাই দিব অপশ্যন নম্বৰ বি ইজ ৰাইট আনচাৰ। নেক্সট কুৱেশ্যনটো লৈছোঁ, কোনটো স্পেইনৰ ৰাষ্ট্ৰীয় খেল, কোনটো স্পেইনৰ ৰাষ্ট্ৰীয় খেল বুলি কৈছে? এইটো হৈছে খাগৰু যুঁজ, অপশ্যন নম্বৰ ডি, এইটো আনচাৰ ৰাইট আনচাৰ। তলৰ কোনজন খেলুৱৈক হিৰো হোণ্ডা স্পৰ্টছ একাডেমীৰ তৰফৰ পৰা 2006 চনত শ্ৰেষ্ঠ খেলুৱৈ ভাৰতে ক্ৰীড়াবিদ সন্মান প্ৰদান কৰা হৈছে? ইমান ইম্পৰ্টেণ্ট নহয় তথাপি চাই দিব, এইটো হৈছে অপশ্যন নম্বৰ ডি, ৰাজ্যবৰ্ধন সিং ৰাথোৰ, এইটো শ্বুটিঙত আছিলে তেখেত, চাই দিব। নেক্সট কুৱেশ্যনটো লাগিছোঁ, পাকিস্তানৰ ৰাষ্ট্ৰীয় খেল কি? পাকিস্তানৰ ৰাষ্ট্ৰীয় খেল হৈছে হকী। নেক্সট কুৱেশ্যনটো লাগিছোঁ, পদ্মশ্ৰী সন্মান পোৱা ভাৰতৰ প্ৰথম এথলিটগৰাকীৰ নাম কি? অঁ তেখেত হৈছে মিলখা সিং, মিলখা সিং হৈছে প্ৰথম এথলিট কেছ আছিলে পদ্মশ্ৰী লাভ কৰা, মিলখা সিং আছে অপশ্যন নম্বৰ ডি ইজ ৰাইট আনচাৰ। নেক্সট কুৱেশ্যনটো লাগিছোঁ, তলৰ কোনজন হেভিয়েট চেম্পিয়নে নিজৰ প্ৰতিদ্বন্দ্বী কাণত কামুৰিছিল, প্ৰতিদ্বন্দ্বী কামত কামুৰিছিল কৈছে, অলপ আনকমন কুৱেশ্যন, এইটো ইমান এনেকুৱা কুৱেশ্যন আহিব নালাগে। মাইক টাইছন আছিলে তেখেত, অপশ্যন নম্বৰ এ ইজ ৰাইট আনচাৰ, ইমান ইম্পৰ্টেণ্ট নহয় চাই দিব। নেক্সট কুৱেশ্যনটো লাগিছোঁ, হেণ্ডবল দলৰ এটাত কিমানজন খেলুৱৈ থাকে? হেণ্ডবল এটাত, হেণ্ডবল দলটোত কিমানজন খেলুৱৈ থাকে বুলি কৈছে? অপশ্যন নম্বৰ 7 থাকে, অপশ্যন নম্বৰ ডি ইজ ৰাইট আনচাৰ। খালি হাত বুজোৱা জাপানী খেলবিধৰ নাম কি? খালি হাত বুজোৱা জাপানী খেলবিধৰ নাম কি আছে? অপশ্যন নম্বৰ 7, কাৰাটে। ক্ষমা কৰিব, 107 যিটো আছে সেইটো কাৰাটে, অপশ্যন নম্বৰ বি ইজ ৰাইট আনচাৰ। কেতিয়া যদুৰ আৰম্ভণি হয়? যদুৰ খেল এটা আছে, যদুৰ খেলৰ কেতিয়া আৰম্ভণি হয় বুলি কৈছে? এইটো 1950 চনত, চাই দিব 1950 চনত যদুৰ আৰম্ভণি হয়। চাই দিব, জ্যোতি ৰান্ধাবা কোনবিধ খেলৰ সৈতে জড়িত? এইবোৰ খেলৰ সৈতে কোন কি জড়িত হৈ আহিব পাৰে? জ্যোতি ৰান্ধাবা হৈছে কোন খেলৰ সৈতে জড়িত? তেখেত হৈছে গল্ফ, গল্ফ খেলৰ সৈতে জড়িত, গল্ফ খেলৰ সৈতে, অপশ্যন নম্বৰ ডি ইজ ৰাইট আনচাৰ। নেক্সটটো হৈছে, তলক কোনটো এছিয়ান গেমছৰ মূলমন্ত্ৰ, তলক কোনটো এছিয়ান গেমছৰ মূলমন্ত্ৰ বুলি কৈছে? অপশ্যন নম্বৰ 10, আগলৈ সদায় আগলৈ ধাৱমান হোৱা, ইম্পৰ্টেণ্ট আছে চাই দিব, অপশ্যন নম্বৰ চি, অপশ্যন চি ৰাইট আনচাৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, নতুন দিল্লীত কেতিয়া প্ৰথম এছিয়ান গেমছ অনুষ্ঠিত হ'ল? আমি জানো নতুন দিল্লীত 1951 চনত অনুষ্ঠিত, অপশ্যন নম্বৰ বি ইজ ৰাইট আনচাৰ, ক্ষমা কৰিব, অপশ্যন নম্বৰ বি ইজ ৰাইট আনচাৰ। নেক্সটটো আহিছোঁ, কোনখন দেশে প্ৰথম এছিয়ান গেমছ আৰম্ভ কৰিছিল? এইটো ইণ্ডিয়া, আমি জানো ইণ্ডিয়া হৈছে প্ৰথম এছিয়ান গেম আৰম্ভ কৰা দেশ। নেক্সটটো হৈছে, এছিয়ান গেমছৰ প্ৰতিষ্ঠাতা হিচাপে কোনখন দেশক জনা দে? এইটো হৈছে, এইটো হৈছে ভাৰত, এইটো অলপ কোৱাই কোৱাই উঠিছে, একো নাই পাৰিব। পুৰুষৰ কাবাডী খেলপথাৰ দৈৰ্ঘ্য কিমান উল্লেখ কৰা, কিমান পি আছে কাবাডী দৈৰ্ঘ্য? এইটো অপশ্যন নম্বৰ ডি ইজ ৰাইট আনচাৰ, 12.25 মিটাৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, এইটো অপশ্যন নম্বৰ, এইটো অপশ্যন নম্বৰ হৈছে ডি ইজ ৰাইট আনচাৰ। নেক্সট কুৱেশ্যন আহিছোঁ, সাঁতোৰৰ সবাতোতকৈ লেহেমীয়া ষ্টকটো নাম লিখা, এইটো কি বুলি কৈছে? এইটো হৈছে বাটাৰফ্লাই, বাটাৰফ্লাই হৈছে, চাই দিব লেহেমীয়া ষ্টক। নেক্সট কুৱেশ্যনটো হৈছে, ৱাটাৰ প'ল' দল গঠন কৰিবলৈ কিমানজন খেলুৱৈ প্ৰয়োজন? ৱাটাৰ প'ল' এটা গেম আছে, কিমানজন খেলুৱৈ বুলি কৈছে? এইটো হৈছে 7 খেল, চাই দিব। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, আইচ হকী দল গঠন কৰিবলৈ কিমানজন খেলুৱৈ প্ৰয়োজন? আইচ হকী খেলিবলৈ কিমানজন প্ৰয়োজন? এইটো হৈছে 6, চাই দিব, ইম্পৰ্টেণ্ট আছে চাই দিব। বিস্ফোৰ শব্দটো আমি 100টো পঢ়িলোঁ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, বিশ্বৱ শব্দটো কোন খেলৰ সৈতে জড়িত? এইটো হৈছে অপশ্যন নম্বৰ দবা খেলৰ সৈতে জড়িত, এইটো চাই দিব, অপশ্যন নম্বৰ, অপশ্যন নম্বৰ চি ইজ ৰাইট আনচাৰ। নেক্সটটোলৈ আহিছোঁ, তলৰ কোনটো ট্ৰফি
হকীৰ সৈতে জড়িত নহয়, কোনটো ট্ৰফি হকীৰ সৈতে জড়িত নহয় বুলি কৈছে? ৰভাছ কাপ। ৰভাছ কাপটো হকীৰ সৈতে জড়িত নহয়, অপশ্যন নম্বৰ চি অৰ্থাৎ ইম্পৰ্টেণ্ট আছে। কিউ শব্দটো কোনবিধ খেলৰ সৈতে জড়িত? কিউ শব্দটো কোনবিধ খেলৰ সৈতে জড়িত কৈছে? বিলিয়াৰ্ড। চাই দিব, অপশ্যন নম্বৰ বি ইজ ৰাইট আনচাৰ। আন্তঃৰাষ্ট্ৰীয় সংগঠন এফ আই ডি ই লগত জড়িত খেলবিধৰ নাম কি লিখা বুলি কৈছে? কি বুলি কৈছে? অপশ্যন নম্বৰ ডি, চেছ খেলৰ লগত, দবা খেলৰ লগত। চাই দিব, ইম্পৰ্টেণ্ট আছে, দবা খেলৰ লগত জড়িত। নেক্সট কোৱেশ্যনটো আহিছোঁ, ষ্টেটমেন শব্দটো কোনটো খেলৰ লগত জড়িত বুলি কৈছে? এইটো হৈছে অপশ্যন নম্বৰ এ, গল্ফ খেলৰ লগত জড়িত। নেক্সট কোৱেশ্যনটো লাগিছে, ফ্ৰী কিক কি খেলৰ লগত জড়িত? ফ্ৰী কিক কি খেলৰ লগত জড়িত? ফুটবল। চাই দিব, অপশ্যন নম্বৰ এটো ৰাইট আনচাৰ। এনেকুৱা ধৰণৰ এটা কোৱেশ্যন আহিব, আপোনালোকে চাই দিব। হেণ্ডবেগ ষ্টক শব্দটো কোন খেলৰ লগত জড়িত? এইটো হৈছে অপশ্যন নম্বৰ, হেণ্ডবেগ শব্দটো চি, টেনিছ খেলৰ লগত জড়িত। হেণ্ডবেগ শব্দটো অপশ্যন নম্বৰ, এইটো হৈছে অপশ্যন নম্বৰ এটা, এইটো হেণ্ডবেগ শব্দটো হৈছে টেনিছ খেলৰ লগত জড়িত, চি। ডাক শব্দটো কোন খেলৰ লগত জড়িত? ডাক শব্দটো কোন খেলৰ লগত জড়িত বুলি কৈছে? এইটো অপশ্যন নম্বৰ হৈছে বি টো, ক্ৰিকেট। অপশ্যন নম্বৰ হয় এইটো বি টো, ক্ৰিকেট। নেক্সট কোৱেশ্যনটো আহিছোঁ, হক কোনটো খেলৰ লগত জড়িত? হক শব্দটো হৈছে বি, ক্ৰিকেটৰ লগত জড়িত। ক্ষমা কৰিব, হক শব্দটো ক্ৰিকেট লগত, ক্ৰিকেট ডি, অপশ্যন নম্বৰ ডি, ক্ৰিকেটৰ লগত জড়িত। নেক্সট কোৱেশ্যনটো হৈছে, 2010 চনৰ এছিয়ান গেমছৰ ক'ত অনুষ্ঠিত হৈছিল? অপশ্যন নম্বৰ, ইমান কোৱা এইটো চাই দিব, ইমান ইম্পৰ্টেণ্ট নহয় তথাপি মই, এইটো হৈছে গুৱাংজাও, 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 গুৱাংজাওত অনুষ্ঠিত হৈছিল, চাই দিব, ইম্পৰ্টেণ্ট নহয় মই চাই। এছিয়ান গেমছৰ মূল মন্ত্ৰ কি? এইটো হৈছে অপশ্যন নম্বৰ হৈছে সদায় ওপৰলৈ, অপশ্যন নম্বৰ বি ইজ ৰাইট আনচাৰ। চাই দিব, নেক্সট কোৱেশ্যনটো আহিছোঁ, কোন চনত দিল্লীত প্ৰথম এছিয়ান গেম অনুষ্ঠিত হৈছিলে? এইটো অপশ্যন নম্বৰ আমি জানো, এইটো ইম্পৰ্টেণ্ট। প্ৰথম এছিয়াত কোনটো ফুটবল দলক হেৰুৱাই ভাৰতে সোণৰ পদক লাভ কৰিছিলে? এইটো অপশ্যন নম্বৰ, এইটো হৈছে ইৰাণ, ইৰাণ হৈছে অপশ্যন নম্বৰ ডি। 2006 চনত দোহা এছিয়ান গেমছ কোনবিধ খেলৰ অন্তৰ্ভুক্ত কৰা হৈছিল? এইটো অপশ্যন নম্বৰ 23টো হৈছে, চিটো হৈছে। থাৰ্টি টুটো অপশ্যন নম্বৰ চি, থাৰ্টি নাইন। কোন কোনটো নহয় কিমানবিধ খেল অনুভৱ কৰা হৈছিল কৈছে? 2010 এছিয়ান গেমছত 39, চাই দিব, ইমান ইম্পৰ্টেণ্ট নহ'লেও চাই দিব। 1998 চনত বেংককত অনুষ্ঠিত হোৱা টিউডক এছিয়ান গেমছত 1500 মিটাৰ ট্ৰেক আৰু ফিল্ড ইভেণ্টছ সোণৰ পদক লাভ কৰা প্ৰথম ভাৰতীয় খেলুৱৈগৰাকী কোন আছিল? তেখেত আছিল জ্যোতিময় হিগদাৰ, চাই দিব, অপশ্যন নম্বৰ এ ইজ ৰাইট আনচাৰ। চাই দিব, ইম্পৰ্টেণ্ট আছে। কিমান বছৰ বিৰতি এছিয়ান গেম অনুষ্ঠিত হয়? কিমান বছৰ বিৰতি এছিয়ান গেম অনুষ্ঠিত হয়? 4 বছৰ এতিয়া পাৰিব, ইম্পৰ্টেণ্ট নহয়, ইমান ইমানে নহয়, পাৰিব। নেক্সট কোৱেশ্যনটো হৈছোঁ, 13তম এছিয়ান গেমছ শক্তি, ক্ষমা কৰিব, 13তম এছিয়ান গেমছত শক্তি সিঙে ভাৰতৰ হৈ এইটো শাখাত এটা ৰূপ পদক লাভ কৰিছিলে, কি শাখাত বুলি কৈছিলে? এইটো অপশ্যন নম্বৰ 35 হৈছে, শ্বট পুট, শ্বট পুট অপশ্যন নম্বৰ বি ইজ ৰাইট আনচাৰ। নেক্সট কোৱেশ্যনটো আহিছোঁ, নেক্সট কোৱেশ্যনটো আহিছোঁ, 2002 চনত ফুটবল অনুষ্ঠিত চতুৰ্দশ এছিয়ান গেমছত ভাৰতীয় মহিলা 400 মিটাৰ ৰিলে দলে সোণৰ পদক লাভ কৰিছিল, দলকবোৰক এই দলটো সদস্য নহয়? অপশ্যন নম্বৰ এইটো হৈছে সুনীতা ৰাণী, সুনীতা ৰাণী, এইটো অপশ্যন নম্বৰ নহয়, এইটো অপশ্যন নম্বৰ বি ইজ ৰাইট আনচাৰ। নেক্সট কোৱেশ্যনটো লাগিছোঁ, এছিয়ান গেমছৰ প্ৰথমখন দেশে সৰ্বাধিক ৰূপক পদক লাভ কৰিছিল কোনখন দেশে লাভ কৰিছিলে? এইটো আমি জানো, এইটো এছিয়ান গেমছত যিটো জাপানে ফাৰ্ষ্ট এছিয়ান গেমছত জাপানে বহুত লাভ কৰিছিলে, এতিয়া কিন্তু চাইনাই বহুত লাভ কৰে, এতিয়া চাইনাই এতিয়া অনুষ্ঠিত অলপতে হৈ যায়, চাইনাই লাভ কৰিছে সৰ্বাধিক। অলিম্পিক এছিয়ান গেমছত ব্যৱহাৰ হোৱা ঘূৰণীয়া টেকৰ নিৰ্দিষ্ট দৈৰ্ঘ্য কিমান বুলি কৈছে? এইটো হৈছে অপশ্যন নম্বৰ 1800 মিটাৰ, অপশ্যন নম্বৰ এ ইজ ৰাইট আনচাৰ। নেক্সট কোৱেশ্যনটো হৈছে, কোনখন দেশক এছিয়ান গেমছৰ জন্মদাতা বুলি কয়? এইটো আমি সকলোৱে জানো, ভাৰতৰ হয়,
নেক্সট কোৱেশ্যনটো ওলাইছে 1982 চনত দিল্লী এছিয়ান গেমছৰ প্ৰতীক চিহ্ন কি আছিল, মেস্কটো কি আছিল বুলি কৈছে, প্ৰতীক চিহ্নটো কি আছিলে, সেইটো হৈছে অপু। চাই দিব ইম্পৰ্টেণ্ট আছে, ইম্পৰ্টেণ্ট নহ'লেও চাই দিব এছিয়ান গেমছত সোণৰ পদক বিজেতা ভাৰতীয় এথলিটগৰাকী কোন আছিলে, তেখেতে কোন আছিলে, এইটো আছিলে কমলজিৎ সান্ধু আছিলে কি আছিলে, তেখেত কোন আছিলে, প্ৰথম ভাৰতীয় এথলেটিক আছিলে সোণৰ পদক লাভ কৰা। ছাতিটো ইম্পৰ্টেণ্ট আছে। আধুনিক অলিম্পিক খেলৰ প্ৰথম ক'ত অনুষ্ঠিত হৈছিল, আধুনিক যিটো অলিম্পিক খেল এইটো হৈছিলে এথেন্সত আছিলে 1986। খুব আহি থাকে, ছাতি দিব তেলৰ কোনটো বয়সত অলিম্পিক অনুষ্ঠিত হোৱা নাছিল, তো কোনটো বয়স বুলি কৈছে, অপশ্যন নম্বৰ 1916 এইটো ছাতি দিব, এইটো পাৰিব। কোনো অলিম্পিক ইভেণ্ট ফাইনেল পোৱা প্ৰথম ভাৰতীয় মহিলাগৰাকী কোন, প্ৰথম ভাৰতীয় মহিলাগৰাকী কোন আছিল কৈছে, তেখেত আছিল পি টি উষা, ছাতি দিব অপশ্যন নম্বৰ। নেক্সট কুৱেশ্যনটো, অলিম্পিক পতাকা পৰস্পৰে জোৰা লগা কেইটা চক্ৰ আছে, পাঁচটা অপশ্যন হ'ল চাৰি। নেক্সট কুৱেশ্যনটো আহিছোঁ, অলপ কোনবিধ খেল গেমছ অন্তৰ্ভুক্ত নহয়, এইটো আপোনালোকে ইজিলি কাৰিব, ক্ৰিকেট নহয় কোনবিধ হয়, চাই দিব। ভাৰতে প্ৰথমবাৰৰ বাবে বিভাগীয়ভাৱে কোনটো বৰ্ষত অলিম্পিক খেলত যোগদান কৰিছিল, এইটো অপশ্যন নম্বৰ 1924, চাই দিব ইম্পৰ্টেণ্ট নহয়, চাই দিব। নেক্সট কুৱেশ্যনটো আহিছোঁ, শীতকালীন অলিম্পিক খেল অৰ্থাৎ উইণ্টাৰ অলিম্পিক বুলি কৈছে কিমান চনৰ পৰা আৰম্ভ বুলি কৈছে, এইটো হৈছে এইটো 1924 পৰা আৰম্ভ হৈছিলে, 24 পৰা আৰম্ভ, এইটো অপশ্যন নম্বৰ 20, ৰাইট আনচাৰ 20, ৰাইট আনচাৰ। নেক্সট আজি লাষ্ট কুৱেশ্যনটো হৈছে, কোনটো অলিম্পিক গেমছত দীৰ্ঘতম দৌৰ, কোনটো অলিম্পিকৰ দীৰ্ঘতম দৌৰ বুলি কৈছে, এজন প্ৰতি নাৰ্জে 50 কিলোমিটাৰ, সেইটো চাৰিটো ইম্পৰ্টেণ্ট আছে। আজিলৈ আহোঁ, ধন্যবাদ।